নমস্কাৰ মই হিতাশ্রী আপোনালোক সকলোকে পুনৰ এবাৰ আসামিজ ফিটটক চেনেলৰ আন এটা শিতানলে বুলি স্বাগতম জনাইছো। আজিৰ শিতানত আমি কেঁচুমূৰীয়া বেমাৰ বা পাইলস বেমাৰটো কি ধৰণেনো যোগাভ্যাসৰ জৰিয়তে সম্পূৰ্ণকৈ ভাল কৰিব পাৰিম তাৰে ওপৰত অকণমান আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু একেলগে কেইটামান যোগাসন আমি অভ্যাস কৰিবলৈও চেষ্টা কৰিম। তো প্ৰথমতে হৈছে পাইলস বেমাৰটো বা কেঁচুমূৰীয়া বেমাৰটো ক'ত হয়, পায়খানা দুৱাৰত হয় এই বেমাৰটো। আচলতে তাতে থকা হীৰা উপহীৰাবিলাকত যেতিয়া খুব হেঁচা পৰে তেতিয়া সেই হীৰা উপহীৰাবিলাকত তেজ জমা হৈ পিনি মাংসটো ফুলি যায় বা মাংসটো বাঢ়ি যায়। কেতিয়াবা বাহিৰৰ ফালে পায়খানা দুৱাৰৰ পৰা বাহিৰৰ ফালে মাংস বাঢ়ি যায়, নাইবা কেতিয়াবা ভিতৰৰ ফালে মাংসটো বাঢ়ি যায় আৰু তাৰ ফলস্বৰূপে সেই অংশত খুব বিষ অনুভৱ হয়, খজুৱাই থাকে বা কেতিয়াবা কেতিয়াবা তাৰ পৰা তেজো ওলাই থাকে। তো সেইকাৰণে আচলতে কেঁচুমূৰীয়া বেমাৰটো একেবাৰে আৰম্ভ হওঁতে বা প্ৰাৰম্ভিক অৱস্থাতে যদি আমি ভাল কৰিব পাৰোঁ তেতিয়া তাৰে পৰা হোৱা এই সমস্যাবিলাক, বিষ, তেজ ওলোৱা, খজুৱতি হৈ থকা, এইবিলাক আপোনালোকে কমকৈ অনুভৱ কৰিব পাৰিব। মানে এইবিলাকলৈ আপোনালোকৰ মানে বেমাৰটো নাযায়গৈ, তাৰ আগতেই ভাল কৰিব পাৰিব। সেইকাৰণে প্ৰাৰম্ভিক অৱস্থাতেই আপোনালোকে চিকিৎসা কৰাটো বা ট্ৰিটমেণ্ট লোৱাটো খুবেই প্ৰয়োজনীয়। আৰু আজি যিবিলাক যোগাভ্যাস আপোনালোকক দেখাবলৈ গৈ আছোঁ এই আসনসমূহ আপোনালোকৰ যদি বিষটো হৈ আছে, কেঁচুমূৰীয়া ফলস্বৰূপে যদি সেই পায়খানা দুৱাৰত আপোনালোকৰ বিষ হৈ আছে তেতিয়া এই যোগাসনসমূহ অভ্যাস নকৰিব। যেতিয়া বিষ নাথাকে এজ এ প্ৰিকচন বা বাধা দিবৰ কাৰণে বা সেই বেমাৰটো নহবলৈ কাৰণে আপোনালোকে এই আসনসমূহ কৰিব পাৰে। প্ৰথম কথা, পাইলস কিহৰ কাৰণে হয়? কনষ্টিপেচনৰ কাৰণে হয়, কোষ্ঠকাঠিন্যতাৰ কাৰণে হয়। যেতিয়া আপোনালোকৰ পায়খানা টান হয় বা খোলোচা নহয় তেতিয়া আচলতে এই কেঁচুমূৰীয়া বেমাৰটো হয়। আৰু ইয়াৰ লগতে ধৰক বহুত সময় আমি যদি একে ঠাইতে বহি থাকোঁ তেতিয়াও আমাৰ পায়খানা দুৱাৰৰ অংশত এটা হেঁচা পৰেগৈ যি তাতে থকা হীৰা উপহীৰাবিলাকত তেজটো জমা কৰি তোলে বা তেজটো জমা কৰি পিনি সেই অংশটো ফুলাই তোলে আৰু তাতে কেঁচুমূৰীয়া হয়গৈ। তো সেইকাৰণে আচলতে বহুত সময় আমি একে ঠাইতে বহি থাকিব নালাগে। এতিয়া আমি অফিচ যাওঁ ধৰক বহুত সময় একে ঠাইতে বহি কাম কৰি থাকিব লগা হয়, সেই ক্ষেত্ৰত আমি মানে আধা ঘণ্টা এঘণ্টাৰ মূৰে মূৰে অলপ সময় উঠি অফিচ ৰুমটোৰ ভিতৰতে অকণমান খোজ কেইটামান কাঢ়িবৰ কাৰণে চেষ্টা কৰিব পাৰোঁ। আৰু কি হয়, খুব যদি বেছি ৱেট দাঙে আৰু যদি আপোনালোকৰ পাইলছ হৈ আছে, যদি বেছি ৱেট দাঙে তেতিয়া প্ৰেচাৰটো গৈ পিনি সেই পায়খানা দুৱাৰত থকা হীৰা উপহীৰাবিলাকত এটা হেঁচা পেলাবগৈ আৰু পাইলছটো বাঢ়ি যাব। পাইলছ হৈ থকা অৱস্থাত বেছি ৱেট দাঙি ব্যায়াম কৰাৰ পৰা বা এক্সাৰচাইজ কৰাৰ পৰা আপোনালোক অকণমান দূৰত থাকিব। যিহেতু পায়খানা কঠিন হ'লে আমাৰ এই কেঁচুমূৰীয়া সমস্যাটো হয় মেইনলি, তো সেইকাৰণে পায়খানাটো কোমল কৰি ৰখা খুবেই দৰকাৰ। পায়খানাটো কোমল কৰিবৰ কাৰণে আমি ডায়েটত ফাইবাৰ থকা বস্তু বেছিকৈ খাবলৈ চেষ্টা কৰিব লাগিব। ফল মূল, শাক পাচলি, এইবিলাকত প্ৰচুৰ পৰিমাণে ফাইবাৰ থাকে। তো এনেকুৱা বস্তুবিলাক ডায়েটত ৰাখিব, যেনে স্প্ৰাউটেড মুগ বা গজালি ওলোৱা মুগটো আপোনালোকে খাব পাৰে, পকা অমিতা খাব পাৰে বা কেঁচা অমিতা হ'লেও হ'ল, অমিতাটোৱেও আপোনালোকৰ পায়খানাটো কোমল কৰাত সহায় কৰিব। মুঠতে আপোনালোকে ফাইবাৰ থকা বস্তু খাবলৈ চেষ্টা কৰক আৰু লগতে প্ৰচুৰ পৰিমাণে পানী খাবলৈ চেষ্টা কৰক। দিনত 2-3 লিটাৰ পানী আপোনালোকে ৰাখিবলৈ চেষ্টা কৰক আৰু ৰাতিপুৱা শুই উঠিয়ে গৰম পানী খোৱা অভ্যাসটো যদি এতিয়াও গঢ়ি তোলা নাই সেই অভ্যাসটো কৰিবলৈ চেষ্টা কৰক। গৰম পানী গিলাচ যদি ৰাতিপুৱা শুই উঠিয়ে খাই কেঁচুমূৰীয়াৰ লগতে বহুত ধৰণৰ বেমাৰৰ পৰা আমাক আঁতৰাই ৰখাত এই গৰম পানী গিলাচে আমাক সহায় কৰিব পাৰিব। তো এইখিনিয়ে থুলমূলকৈ পাইলছৰ ওপৰত। এতিয়া তেন্তে আমি যোগাসনসমূহ কৰিবলৈ যাওঁ, কিন্তু এইটোৱে সাৱধানতা ল'ব যে যদি পাইলছ হৈ আছে, বিষ অনুভৱ কৰি আছে, সেই সময়ত এই যোগাসনসমূহ নকৰিব। এই যোগাসনসমূহৰ অভ্যাসে আচলতে আমাক কনষ্টিপেচনটো দূৰ কৰি ৰখাত সহায় কৰিব। আৰু কেইটামান মই যোগাসন দেখাম যি আমাৰ সেই পায়খানা দুৱাৰত থকা মাছলসমূহ ষ্ট্ৰেংথেন কৰি ৰখাত সহায় কৰিব, কেঁচুমূৰীয়াটো প্ৰিভেণ্ট কৰি ৰখাত সহায় কৰিব। তেন্তে আহক পলম নকৰি আমি যোগাসনসমূহ একেলগে অভ্যাস কৰিবৰ কাৰণে চেষ্টা কৰোঁ। ষ্টেণ্ডিং ফৰৱাৰ্ড বেণ্ড পজিশ্যনৰ কাৰণে আমি উশাহটো লৈ হাতকেইখন ওপৰলৈ দাঙি দিলোঁ, উশাহটো এৰি কঁকালৰ পৰা সন্মুখলৈ হাঁহলি দিলোঁ, হাতকেইখনে ভৰি আঙুলি ধৰিবলৈ চেষ্টা কৰিব, যদি সম্ভৱ হয় কপাল আঁঠুত লগাই দিব, নাইবা ইমানখিনিতে থাকি পজিশ্যনটো হোল্ড কৰিলেই হ'ল। যদি পাৰে ইয়াতকৈ আপোনালোকে এডভান্স যাব পাৰে, ফৰহেড কপাললৈ লৈ যাব পাৰে। নৰ্মেল ব্ৰিডিঙৰ পজিশ্যনটো হোল্ড কৰক 10 ছেকেণ্ডৰ কাৰণে, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10। আমাৰ হজম শক্তি বঢ়োৱাত সহায় কৰিব আৰু আপোনালোকৰ
কনস্টিপেশনৰ সমস্যাটো দূৰ কৰাত সহায় কৰিব, কাৰণ আমি এটা পেটত হেঁচা অনুভৱ কৰিলোঁ যি আমাৰ এবডমেন অৰ্গেনসমূহ ষ্ট্ৰেংথেন কৰি হজম ক্ষমতাটো বঢ়োৱাত সহায় কৰিব আৰু ধুনীয়াকৈ কনষ্টিপেশ্যনৰ সমস্যাটো আমি নাইকিয়া কৰিব পাৰিম। এতিয়া আহিছোঁ মালাসন। দুয়োখন ভৰিৰ মাজত 2 ফিটমানৰ গেপ ৰাখিলে গুৰুহা ভিতৰৰ ফালে, ভৰি আঙুলিকেইটা বাহিৰৰ ফালে থাকিব। তো এই অৱস্থাৰ পৰা আমি আঁঠুকেইটা কোচাই হাতখন নমস্কাৰ মুদ্ৰাত ৰাখি লাহেকে বহি গৈছোঁ। আমাৰ এলবোয়ে আঁঠুকেইটা ছেপাৰেট কৰি ৰাখিছে, মানে কিলাকুটি আঁঠু দুটাৰ মাজত সোমাই আছে। নৰ্মেল ব্ৰিডিঙত পশ্চাৰটো হোল্ড কৰক। এই আসনটো হৈছে এটা হিপ অপেনিং অগা পশ্চাৰ। এই আসনৰ অভ্যাসেও আমাৰ হজম শক্তি বঢ়োৱাত সহায় কৰিব, কনষ্টিপেশ্যনৰ সমস্যাটো দূৰ কৰিব। এই অৱস্থাত নৰ্মেল ব্ৰিডিঙত 10 ছেকেণ্ডৰ কাৰণে পজিশ্যনটো হোল্ড কৰক। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 লাইকে পজিশ্যনটো ৰিলিজ কৰিম। হাতকেইখন বেক চাইডে লৈ গ'ল, ভৰিকেইটা ফ্ৰণ্টলৈ কৰি এই ধৰণে বহি গ'ল। নেক্সট আসনটোৰ নাম হৈছে পশ্চিম উত্তানাসন বা ছিটেড ফৰৱাৰ্ড বেণ্ড। পশ্চিম উত্তানাসনৰ কাৰণে এই ধৰণে বহি থকা অৱস্থাৰ পৰা উশাহটো লৈ হাতকেইখন ওপৰলৈ উঠাই দিলোঁ। উশাহটো এৰি ফ্ৰণ্টলৈ বেণ্ড হ'ব, পেটত এটা হেঁচা অনুভৱ কৰিব, ফ্ৰণ্টলৈ বেণ্ড হ'ব, যদি পাৰে কপাল আঁঠুলৈ লৈ যাব, যদি নোৱাৰে হাতকেইখনে ভৰি আঙুলিকেইটা টাচ কৰি পিঠিখন যিমান পাৰে ষ্ট্ৰেট কৰি ফ্ৰণ্টলৈ চাই থাকি পজিশ্যনটো নৰ্মেল উশাহ নিশাহত হোল্ড কৰিব। জাষ্ট পশ্চাৰটো ধৰি ৰাখিব, যদি পাৰে ফৰৱাৰ্ড বেণ্ড হৈ কপাল আঁঠুত লগাই দিব পাৰে এণ্ড হোল্ড কৰক। একেবাৰে নৰ্মেল উশাহ নিশাহ 10 ছেকেণ্ডৰ কাৰণে হোল্ড কৰিম। পেটত এটা হেঁচা অনুভৱ কৰি আছো। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 লাহেকে উশাহটো লৈ গাটো আপ কৰক। উশাহ এৰি পজিশ্যনটো ৰিলিজ কৰি দিলে তো এই আসনৰ অভ্যাসে আমাৰ কনষ্টিপেশ্যনৰ সমস্যাটো দূৰ হোৱাত সহায় কৰিব। মানে আপোনালোকৰ যদি পায়খানা ৰেগুলাৰলি নহয়, সেই বস্তুটো ছল্ভ কৰাত সহায় কৰিব। ই আমাৰ পেটৰ অংশত খুব ধুনীয়া এটা হেঁচা পেলাইছে যি আপোনালোকৰ পায়খানাটো ক্লিয়াৰ হোৱাত সহায় কৰিব, হজম শক্তিটো বঢ়োৱাত সহায় কৰিব। তেন্তে এতিয়া নেক্সট আসনটোৰ কাৰণে যাবলৈ চেষ্টা কৰিম। আসনটো হৈছে পৱন মুক্ত আসন। তো তাৰ বাবে এই ধৰণে ওপৰলৈ মূৰ কৰি শুই যাম। এই অৱস্থাৰ পৰা দুয়োখন ভৰি আঁঠুকেইটা কোচাই গাৰ ওচৰলৈ লৈ আহিলোঁ। উশাহটো লৈ ভৰিকেইটা মাটিৰ পৰা ওপৰলৈ উঠাই দিলোঁ। দুয়োখন হাতেৰে সাবুতি আছোঁ। পেটত এটা হেঁচা অনুভৱ কৰি থাকিম আৰু একেবাৰে নৰ্মেলি উশাহ নিশাহ লৈ থাকক আৰু পজিশ্যনটো হোল্ড কৰক 10 ছেকেণ্ডৰ কাৰণে। এই আসনৰ অভ্যাসেও আমাৰ কনষ্টিপেশ্যনৰ সমস্যাটো দূৰ কৰাত সহায় কৰিব, পায়খানা ৰেগুলাৰ কৰাত সহায় কৰিব। পজিশ্যনটো হোল্ড কৰক 10 ছেকেণ্ডৰ কাৰণে। 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10 লাহেকে হাতকেইখন ৰিলিজ কৰি দিলে ভৰি তলুৱা মাটিলৈ লৈ আহিলে আৰু চিধাকে ভৰিকেইখন ফ্ৰণ্টলৈ মেলি পজিশ্যনটো ৰিলিজ কৰি দিলে। এতিয়া একেবাৰে শেষৰ আসনটো কৰিবলৈ লৈছোঁ। আসনটোৰ নাম হৈছে অশ্বিনী মুদ্ৰা। তো অশ্বিনী মুদ্ৰা কৰিবৰ কাৰণে আমি ভৰিকেইটা ওপৰলৈ কৰিও কৰিব পাৰোঁ, কিন্তু মই আজি বহি থকা অৱস্থাৰ পৰা অশ্বিনী মুদ্ৰাটো অভ্যাস কৰি দেখাম। আগৰ শিতানত মই কেতিয়াবা দেখাইছোঁ অশ্বিনী মুদ্ৰাত ভৰিকেইটা ওপৰলৈ ৰাখি কি ধৰণে কৰিব পাৰি। আজি চিম্পলি আমি এইধৰণে এটা মেডিটেটিভ প'জত বা ভৰিকেইটা ক্ৰছ কৰি চিম্পলি বহি লৈছোঁ। এই অৱস্থাৰ পৰা অশ্বিনী মুদ্ৰা অভ্যাস কৰিবলৈ চেষ্টা কৰিম। অশ্বিনী মুদ্ৰাত আমি কি কৰিব লাগিব, আমাৰ পায়খানা দুৱাৰত থকা মাংসপেশীসমূহ আমি উশাহটো লৈ পিনি ওপৰলৈ আমি দাঙিবলৈ চেষ্টা কৰিম। উশাহটো ল'ম আৰু পায়খানা দুৱাৰত থকা মাংসপেশীসমূহ বা মাছেলছখিনি ওপৰলৈ আমি টানি ধৰিম আৰু যেতিয়া উশাহটো এৰি দিম লাহেকৈ আমি নৰ্মেল পজিশ্যনত লৈ আহিম। যেতিয়া আমি উশাহটো লৈ ওপৰলৈ মাছেলছখিনি টানিবলৈ চেষ্টা কৰিম তেতিয়া সামান্য সেই অংশটো আমাৰ পায়খানা দুৱাৰৰ সেই অংশটো ফ্ল'ৰৰ পৰা যেন অকণমান উঠি গৈছে আমাৰ তেনেকুৱা অনুভৱ হ'ব আৰু উশাহটো এৰি যেতিয়া নৰ্মেল আমি ৰিলিজ কৰি দিম তেতিয়া আকৌ নৰ্মেল পজিশ্যনত আহি যাব। তো এইধৰণে আমি 10 বাৰমান কৰিবলৈ চেষ্টা কৰিম। এই আসনৰ অভ্যাসে আমাৰ পায়খানা দুৱাৰত থকা মাছেলছসমূহক ষ্ট্ৰেংথেন কৰাত সহায়
সহায় কৰিব আৰু ই আপোনাক কেঁচুমূৰীয়া সমস্যাটো প্ৰিভেণ্ট কৰি ৰখাত সহায় কৰিব কিন্তু ডিউৰিং যদি কিন্তু যদি আপোনাৰ কেঁচুমূৰীয়া হৈ আছে বিষটো অনুভৱ হৈ আছে সেই অৱস্থাত আপোনালোকে এইটো আসন অভ্যাস কৰিব কাৰণ তেতিয়া বিষটো বেছি হোৱাৰ সম্ভাৱনা থাকে এজ এ প্ৰিকশ্যন আপোনালোকৰ কাৰণে এই আশ্বিনী মুদ্ৰাটো এটা বেষ্ট মুদ্ৰা বুলি ক'ব পাৰি তো তাৰ কাৰণে এধৰণে চিম্পল ক্ৰছ লেগ পশ্চাত আমি বহি ললো উশাহটো লম আৰু আমি আমাৰ এনাল মাছল সমূহ হোল্ড কৰিম ইনহেল কৰি ওপৰলৈ টানি ধৰিছো আমি মাছলছ খিনি ফ্লৰৰ পৰা সামান্য উঠি যোৱা যেন লাগিছে অংশটো এণ্ড ৰিলিজ নৰ্মেল পজিশ্যনত লৈ আহিছো এগেইন ইনহেল কৰি পায়খানা দুৱাৰত থকা মাছলছ খিনি ওপৰলৈ টানি নিয়ক হোল্ড কৰক এণ্ড এক্সহেল কৰি ৰিলিজ উশাহটো লৈ ওপৰলৈ এনাল মাছলছ খিনি টানি দিয়ক পায়খানা দুৱাৰত থকা মাছলছ খিনি ওপৰলৈ টানি ধৰিছো উশাহটো এৰি ৰিলিজ কৰি দিছো উশাহটো লৈ টানি ধৰক ওপৰলৈ দাঙি ধৰক মাছলছখিনি ৰিলিজ তো এই ধৰণে এজ এ বিগিনাৰ আপোনালোকে 10 বাৰমান অভ্যাস কৰিবলৈ চেষ্টা কৰিব পাৰে যদি আপোনালোকৰ পাইলছ হৈছে বা কেঁচুমূৰীয়া হৈছে তেতিয়াহ'লে আজি দেখুওৱা এই যোগাসনসমূহৰ অভ্যাসৰ লগতে ইতিমধ্যে আমি আলোচনা কৰা সাৱধানতা কেইটা ল'বলৈ চেষ্টা কৰিব আৰু আপোনালোকে নিশ্চয়কৈ এই পাইলছ বেমাৰটো বা কেঁচুমূৰীয়া বেমাৰটো সম্পূৰ্ণকৈ ভাল কৰিব পাৰিব আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ আহিছোঁ ষ্টে ছেফ ষ্টে হেল্ডি এণ্ড বি পজিটিভ বাই বাই